প্রদমে অপদমে তো কামবিলা থোচুন থ তো সোনকালে গা পা ধুই কাম এটা কর এই কুকাৰতে চাউলে মুঠি সিজাই দে আৰু মনুক লৈ স্কুললৈ যা গম পাইছানে মা তুমিয়ে নহলে লাহে লাহে মনুক লৈ যোৱা গৈ যা ঘৰৰ কামবিলাক ময়ে কৰোঁ তুমি নোৱাৰো কিমান কৰিবা তুমি অহালে মোৰ সকলো কাম বন কৰি শেষ হৈ যাব যোৱা তুমি লাহে লাহে নহলে নালাগে অপদমে মই কৰিম দে লাহে লাহে এটা দুটাকে কৰি থাকিম তয়ে মনুক লৈ পেলাই এই যে স্কুলৰ মাষ্টৰ লগত ভালকৈ কথা পাতি আহিবি আৰু সেই মইতো কালি কৈছিলোঁ আজি বোলে কিতাপ আৰু ইউনিফৰ্ম দি পঠাব লৈ আহিবি গম পাইছ হেৰি তই নহ'লে কিমান ঘৰখনত সোমাই থাকিবি সেইকাৰণে তোক পঠাইছোঁ অকণমান মনটো ভাল লাগিব মা ওলাই গ'লেনো মনটো ভাল লাগিবনে বাৰু তুমিয়ে কোৱাচোন মনত কিছুমান দুখ আছে সেই দুখখিনি জানো শেষ হ'ব কেতিয়াও শেষ নহয় অলপ টাইমৰ কাৰণে মনটো ওলাই গ'লে ভাল লাগিব পাৰে কিন্তু দুখটোতো শেষ হৈ নাযায় নহয় হ'ব পদুমি ৰাতিপুৱা ৰাতিপুৱা দুখৰ কথাখিনি কৈ গোটেই দিনটোলৈ মনটো মাৰি থাকিব নালাগে মই তোক এই কোৱা নাই ন তোৰ দুখখিনি শেষ হ'ব বুলি অলপ টাইমৰ কাৰণেতো মনটো ভাল লাগিব তোৰ গোটেই দিনটোৱে মন মাৰি থাক মোক জানো ভাল লাগে চাই কচোন যা যা তই অলপ ওলাই যা মনুক লৈ ৰূপালীক নিব নালাগে ৰূপালী মোৰ লগতে থাকিব হ'ব মা তুমি যদি কৈছা মই মনুক লৈ ময়ে স্কুল যাওঁ পদুমি যাচোন কুকাৰতে চাউলে টেমা বহাই দিবি মনুৰ কাৰণে সি আকৌ ৰাতিপুৱা ৰাতিপুৱা খালী পেটে যাব নেকি মাষ্টৰে যদি কৈ দিয়ে আজি স্কুলত থাকিব লাগিব বুলি তই অলপ টাইম তাৰ লগতে থাকি দিবি গম পাইছ নহ'লে সি নতুন নতুন স্কুল যে বেয়া পাব পাৰে হ'ব মা মই বাৰু চাউলে টেমা বহাই দিওঁ তই এমুঠিমান খাই যাবি পদুমি ৰূপালীক বাৰু মই খুৱাম হ'ব মা ঠিক আছে বাৰু ৰূপালী তই সেই আইতাৰ লগতে থাকিবিচোন দেই অলপ টাইম মই মানে দাদাক লৈ স্কুলৰ পৰা আহোঁ নালাগে অ ৰূপালী তই যাব নালাগে মই গৈ সোনকালে গুচি আহিম নহয় তই আইতাৰ লগত থাকিবি আকৌ ৰূপালী মোৰ মৰমৰ ছোৱালী হয়নে ৰূপালীয়ে মোৰ কথা শুনে মাকৰ কথা শুনে ৰূপালীয়ে ন ৰূপালী মই সোনকালে আহি যাম নহয় মাজনী তই আইতাৰ লগত অলপ টাইমৰ কাৰণে থাকিব লাগে দাদাক স্কুলৰ নামটো লগাই গুচি আহিম আমাৰ ৰূপালীও ডাঙৰ হ'লে স্কুল যাব লাগিব দাদাৰ লগত হয়নে নহয় অ ৰূপালী ভাল ছোৱালী আকৌ আইতাক আকৌ দিগদাৰ নিদিবি দেই মাজনী মনু অ মনু তোৰ হাত ভৰিকেইটা ধুওঁতেনে ইমান টাইম লাগে নেকি বাৰু কচোন সোনকালে কৰ আকৌ ভাত কেইটামান খাই ল'বি আ ৰূপালী অ আইতাৰ লগত তই ভাত খাবি দেই সোনকাল কৰ দেই মনু সোনকাল কৰ পদুমি মনু ওলাইছে নাই ৰূপালী মোৰ লগত থাকিব নহয় অ মা থাকিব বোলে তাই তোৰ লগত তাকে মনু গঠনি ভৈয়াত দুবলৈ পঠালো দেখিছেনে বাৰু ইমান দেৰি কৰি আছেনে একদম ছোৱালী মানুহ নিচিনাকে মনু তোক লাগেনে বাৰু অ মা কথা এটা কওঁ মই তেতিয়া বিধৱা একে ঢুকোৱাৰ পৰা আমাৰ ঘৰৰ বাহিৰ হোৱাই নাই এতিয়া মই মনুহঁতৰ স্কুলত যাম এই ৰঙা শাৰীখন পিন্ধি নাযাওঁ নেকি মানুহে যদি কিবা কিবি কথা কয় বোলে বিধৱা হৈ পেলাই এতিয়াও ৰঙা ৰঙা শাৰীয়ে পিন্ধি থাকে বুলি মা তেখেতে কৈছিলে তেখেত বোলে ঢুকাই গ'লো কেতিয়াও মই বগা সাজটো নিপিন্ধো মনুহঁতে নহ'লে ৰূপালীহঁতে কি ভাবিব সিহঁতৰ আগত কেতিয়া বগা সাজ পিন্ধিবলৈ মানা কৰিছে সেইটো কাৰণে মই পিন্ধাও নাই আৰু একে ঢুকোৱাৰ পৰা মই কলকো ওলোৱাও নাই মা যি তুমি গৈ লৈ আহিলেগৈ সেয়াই এতিয়া যদি মই স্কুললৈ যাওঁ তাত যদি মানুহে মোক কিবা কিবি কয় বুলি বিধৱ মানুহে এতিয়াও ৰঙা শাৰী পিন্ধি আছে মা মই বগা সাজটোকে পিন্ধি যাওঁ নেকি নালাগে নালাগে পদুমি কিয়নো বগা সাজটো পিন্ধিবগৈ লাগে হ'ব দে আজিকালি কোনো আৰু এনেকুৱা বগা সাজ পিন্ধি ঘূৰি নাথাকে দে মানুহে ক'ব আৰু মানুহেনো কি নকয় তই কচোন সেইবিলাকৰ কথা ভাবি চিন্তা কৰি তই কি কাম কৰিবি নেকি থ থ জয়ে মানা কৰিছে যেতিয়া নালাগে আৰু ময়ে নিবিচাৰোঁ তই বগা সাজ পিন্ধাটো আজিকালি কোনো নিপিন্ধে আৰু পদুমি কোনো নিপিন্ধে আৰু হ'ব দে ৰূপালী যা যা কুকাৰৰ ভাতখিনি গৰম হৈ আছে চাগে তাৰ কাৰণে অলপ উলিয়াই কিনে ঠাণ্ডা কৰি তই কেইটামান খাই লগে যা হ'ব মা ৰূপালীয়ে মই টিভি চাই থাকিম ন ৰূপালী মোৰ লগত থাকিব মই তোমাৰ লগত থাকিম আৰু যে মই ডাঙৰ হ'লে ময়ো স্কুল যাম আইতা অঁ আকৌ মাজনী যাব লাগিব আকৌ স্কুল পঢ়ি শুনি তুমি ডাঙৰ মানুহ
মনু তই কিন্তু স্কুলত দিগদাৰ নিদিবি আকৌ দেই। তই এনেও ইয়ালৈ অহাৰ পৰা বহুত দুষ্ট হৈ গৈছ কিন্তু দেই, তোৰ আকৌ অলপো শান্তি নাই। মনু শুন, যদি সেই ছাৰে যদি কয় তোক থাকিবলৈ কাৰণে তই থাকিব পাৰিবি নে নোৱাৰ? তুমি থাকিব লাগিব মা। হ'ব বলচোন বল, দেখা যাব বাৰু। অ' সেইজনী পদুমী নহয়নে বাৰু? অ' ৰ'বাচোন ৰ'বা, অ' তোমাক বহুত দিনৰ মই দেখিছোঁ, ৰ'বাচোন অ'। অ' জম্পা নম্বৰ, হয় হয়, কেনেকুৱা, ভালে আছেনে বাৰু? আইঅ' পদুমী, তোমাক খবৰটো পাই সঁচাকৈ বৰ বেয়া লাগিলে পাই, তুমি তেনেকুৱা সৰু হৈ থাকিলা অ'। এইটো তোমাৰ ল'ৰা নে বাৰু? অঁ অঁ নব, এই ময়ে ল'ৰা। অহ তুমি এতিয়া মানে সেই মা ঘৰলৈ গুচি আহিলা নি? এৰা কি কৰিবা আৰু, তুমি এতিয়া সেই তাততো তোমাৰ কোনোৱে নাই, ল'ৰা ছোৱালীকেইটা ইমান সৰু হৈ থাকিলে, মানুহজনে ইমান সোনকালে ভগৱানে লৈ গ'ল, সঁচাকৈ পাই তুমি তেনেই গাভৰু হৈ থাকিলা আৰু পাই। ইয়াতে থাকা আৰু, তাতনো কি কৰিবা, অকলশৰীয়া মানুহ কি কৰিব আৰু। চম্পা নব, মোৰ কপালখনতে লিখা আছিলে, হ'ব দিয়া, দুখ চুখ নকৰিবা আৰু। কিন্তু ল'ৰা ছোৱালীকেইটা ডাঙৰ কৰোঁতেনে কষ্ট পাবা, বাপেক থকা হ'লে যেনিবা বেলেগ কথা, তুমিনো এতিয়া কেনেকৈ ডাঙৰ দীঘল কৰিবা? এতিয়া যেনিবা সেই তোমাৰ মাৰ জিন্দা আছে কাৰণে যেনিবা ইয়াত খুৱাই মেলি থাকিব আৰু, মা যদি নাথাকে তেতিয়া কিন্তু বৰ বিপদ হ'ব আকৌ। ইয়াতে থাকিবা মানে তোমালোক একেবাৰে ন? হেৰি ল'ৰাটোক স্কুলত নাম লগাবলৈ আহিছা? অঁ যোৱা যোৱা তেন্তে। অঁ তাৰে স্কুলত নাম লগাই দিওঁ বুলি ভাবিছোঁ, ইয়াতে যাম ৰ'ব পাই যাম। পদুমী কথা এটা কওঁ, বেয়া নাপাবা আকৌ, তোমাৰ মানুহজনো ঢুকোৱা কেইদিন হৈছে, তুমি ৰঙা শাড়ী পিন্ধিবলৈ ল'লাই নাপায়? নাপায় কিন্তু আৰু দেই, মোৰ মানুহে কয় আৰু যে সেই মানুহজন ঢুকালে আৰু সেইবিলাক ৰঙা নীলা বস্তু পিন্ধিব নাপায় বুলি। তুমি কিন্তু বহুত সোনকালে পিন্ধিলা পাই, বেছিদিন নহ'লেও মানুহজন ঢুকোৱা। হ'ব দিয়ক চম্পা নব, পিছত আপোনাৰ লগত কথা পাতিম, এতিয়া মই স্কুললৈ দেৰিও হৈছে, ইয়াক আজি নাম লগাব লাগিব নহয়, গৈ থাকোঁ দিয়ক। যোৱা যোৱা আ মনু। আজিকালি যে কি হ'ল আৰু দেই, চব নীতি নিয়মবিলাক চব শেষ কৰিবলৈ লৈছে আৰু মানুহে পাই। এয়াহে পদুমীয়ে সেই মানুহজন মৰানো কেইদিনো হৈছে, এতিয়া সেই বগা সাজ এৰি পেলাই ৰঙা নীলা সেই শাৰী কাপোৰ এইবিলাক পিন্ধিবলৈ ল'লে, নাপায় দেই, নাপায় নাপায় পাই। বেয়া পালে চাগে মই এনেকৈ কোৱা দেখি, মই আকৌ সেই বেলেগৰ দৰে নহয় নহয়, কিবা কওঁ বুলিলে আকৌ কৈয়ে পাওঁ নহয়, মুখখনো বৰ লাওপাত কচপাত নিচিনাকৈ আহি যায় নহয়, বেয়া পালেও উপায় নাই আৰু।